কবিতাৰ শিৰোনাম বিৰহৰ ছন্দে। কথা পৰশমণি চুতীয়া। আবৃত্তি অনামিকা মেছ। আবতৰীয়া বৰষুণ জাকত তিতিবৰে পৰা মনৰ মাজত অচিনা অনুভূতি আহি আমনি কৰিছিল। আবেগৰ বিৰহত পক্ষীৰ গীতত তুমি মাথো তুমি, তোমাৰ ছবি আঁকি দুচকুত মই আহিছিল, তুমি আঁতৰি গলা। বিৰহত ভাঙি গ'ল জীৱনৰ আইনা। নীৰলৈ বৈ যোৱা নদীখন এতিয়াও বৈ আছে। তোমাৰ স্মৃতি বুকুত সাৱটি, তোমাৰ অবিহনে আজি সকলো একেই আছে। জোনবেলি তৰা মাথো মোৰ কোনোবাখিনিত উকামালা গুঠা সপোন ৰচিও নোৱাৰিলোঁ সানিব ৰহন। সেয়ে আজিও মোৰ জীৱনৰ কবিতাবোৰ বিৰহৰ ছন্দ। ধন্যবাদ।